Madhurima. Agbarhaise Sunfresh Dairy Whitener. Scalp Plus Shampoo. Shoktihali aru husto shoriror babe Iuruin Nutrigrain. Aru Cycle Pure Agarbatti. নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিলৈ মই ৰেখাই আপোনালোকক স্বাগতম জনাইছো প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমাৰ হৈতে থাকিব শিশু ৰোগ বিশেষজ্ঞ ডক্টৰ প্ৰকৃতিছ পৰা আৰু বিশেষকৈ তেওঁৰ হৈতে আজি আমি ডেংগি ৰোগ সম্পৰ্কে জানিম আৰু আপুনিও যদি এই বিষয়ে জানিবলৈ বিচাৰিছে নতুবা আপোনাৰ শিশুটি যিকোনো সমস্যাৰ সমাধান তেওঁৰ পৰা লবলৈ বিচাৰিছে তেনেহলে দেৰি নকৰিব সোনকালে আমালৈ ডাইল কৰক আমাৰ নম্বৰ কেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেশ হৈ আছে এতিয়া হওক অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাওঁ ডক্টৰ অনুষ্ঠানটিলৈ স্বাগতম জনাইছো ধন্যবাদ আৰু ডেংগি ৰোগ সম্পৰ্কে আমি জানিবলৈ বিচাৰিম প্ৰথমতে এটা কথা জানিবলৈ বিচাৰিছো আগতে ডেংগি ৰোগ ইমান শব্দটো ইমান বহুলভাৱে প্ৰচাৰ হোৱা নাছিলে বা ৰোগটো অহা নাছিলে আমাৰ ইয়াতে কিন্তু এতিয়া ইমানেই ডেংগি ৰোগ সম্পৰ্কে শুনিবলৈ পোৱা গৈছে প্ৰায় ভয়াৱহ ৰূপ এটা লৈছে বেমাৰটোৱে গতিকে কিনো এই ডেংগি ৰোগ সেই বিষয়ে জানিবলৈ বিচাৰিম প্ৰথমতেতো তুমি প্ৰনাউন্সিয়েশ্যনটো ভালকৈ কৰিছা আচলতে যদিও স্পেলিং ৱাইজ বেমাৰটোক আমি ডেংগু বুলি কওঁ কিন্তু প্ৰপাৰ প্ৰনাউন্সিয়েশ্যনটো মেডিকেল প্ৰনাউন্সিয়েশ্যনটো ডেংগি গতিকে ডেংগি ৰোগটো নতুন নহয় আচলতে অলমষ্ট 300 AD ডিটেক্ট হৈছিলে প্ৰথম চাইনাত এইটো বেমাৰ ঠিক ডেংগি বুলি গম পোৱা নাছিলে এটা ৱাটাৰ পয়জন বেমাৰ বুলি তেওঁলোকে ডিটেক্ট কৰিছিলে গতিকে সিমান দিনৰ পৰা আচলতে বেমাৰটো প্ৰচলিত কিন্তু 18th century বস্তু বেমাৰটো খুব এটা ভালকৈ হোৱা নাছিলে 19th century পৰা কি হ'ল এই এপিডেমিক ফৰ্মত এতিয়া যেনেকৈ হৈছে বহুত মানুহৰ একেলগে এপিডেমিক ফৰ্মত আচলতে 19th century মানৰ পৰাহে ষ্টাৰ্ট হৈছে ভাৰতবৰ্ষত বিশেষ নাছিলে আগতে হয়তো আমাৰ আৰ্বানাইজেশ্যন কম আছিলে সেইটো কাৰণে প্ৰথমতে সেই আফ্ৰিকান কাণ্ট্ৰিজবিলাকত বা চাইনা থাইলেণ্ড এনেকুৱা ধৰণৰ কাণ্ট্ৰিত আছিলে এতিয়া নতুনকৈ আহিছে শ্ৰীলংকা মালদ্বীপ ইণ্ডিয়া পাকিস্তান আমাৰ ছাউথ ইষ্ট এছিয়ান কাণ্ট্ৰিজবিলাকত খুব বেছিকৈ হৈছে আৰু সাংঘাতিক ধৰণে এপিডেমিক হয় বেমাৰটো এটা ভেক্টৰবৰ্ণ বেমাৰ ভেক্টৰবৰ্ণে কি মহটোৱে আচলতে বেমাৰটো কঢ়িয়াইহে নিয়ে বেমাৰটো এটা ভাইৰাছে কৰে যোনটো এটা সূক্ষ্ম ভাইৰাছ আৰ এন এ ভাইৰাছ বুলি কওঁ আমি ফ্লেভি ভাইৰাছ আৰু সেই ভাইৰাছটো কিছুমান চিম্পটমছ কৰে যোনবিলাক এতিয়াও আচলতে খুব ভালকৈ বুজা নাই মেডিকেল ছায়েন্সে কিছুমান চিম্পটমছ আৰু কিছুমান চিম্পটমছ আমি বুজি পাইছোঁ সেইকাৰণে অ'ভাৰ দ্য ইয়াৰ্ছ এতিয়া ধৰক লাষ্ট স্পেচিয়েলি দুটা ডিকেডত আমি মই ভাবোঁ যে ডেংগিৰ ওপৰত বহুখিনি ৰিচাৰ্চ হৈছে যাৰ পৰা আমি বেমাৰটো বহুত ভালকৈ বুজি পাইছোঁ আৰু যোনবিলাক ছিভিয়াৰ ডেংগি যেনেকৈ ডেংগি শ্বক হওক বা ডেংগি হেমাৰেজিক ফিভাৰ হওক বা ডেংগি উইথ আদাৰ কমপ্লিকেশ্যনছ মানে আদাৰ কমপ্লিকেশ্যন মানে হয়তো কেতিয়াবা নাৰ্ভত কমপ্লিকেশ্যন ব্ৰেইনত হয় মানে বা লিভাৰত হয় বা তেনেকুৱা ধৰণৰ কমপ্লিকেশ্যনছবিলাক যেতিয়া হয় তেতিয়া কেনেকৈ আমি ট্ৰিট কৰিম সেইবিলাকৰ কথা আমি বেছি ভালকৈ বুজি পাইছোঁ থুলমূলকৈ এইখিনি আৰু অলপমান কথা ক'ম মহটোৰ বিষয়ে সেই মহটো এটা কাৰণ যাৰ কাৰণে আচলতে ডেংগি বেমাৰৰ সংখ্যা বাঢ়ি গৈছে সেইটো হৈছে যে সেই মহটো সাংঘাতিকভাৱে এডাপ্ট কৰিব পাৰে যিকোনো যদি মহটো আগতে উইক আছিলে এটা টেম্পাৰেচাৰ থাকিব নোৱাৰিছিলে এতিয়া সেই মহটোৱে সেইটো এডাপ্ট কৰি লৈছে চ' এডাপ্টেবিলিটি অফ দ্য মস্কিটো সেইটো খুব হাই আৰু সেই মস্কিটোটোৰ এডাপ্টেবিলিটিৰ কাৰণে কি হয় সি জীয়াই থাকিব পাৰে সৰহকৈ বা ইজিলি আৰু সেইকাৰণে বেমাৰটোৰ সংখ্যাটো বেছি আৰু এই মহটোক আমি এডিছ ইজিপ্টি বুলি কওঁ আৰু এটা আছে যোনটো কম এডিছ ইজিপ্টিটোৱে মেইনলি আমাৰ বেমাৰটো কৰে এইটো দেখিবলৈ মহটো খুব সৰু আচলতে খুব ডাঙৰ মহ নহয় আৰু জিব্ৰা যেনেকুৱা বগা ক'লা টাইপ থকা ঠিক তেনেকুৱা ধৰণৰ ইয়াতো বগা ক'লা হেৰি থাকে গতিকে ভালকৈ চালে মেগনিফাইং গ্লাছৰ আণ্ডাৰত আমি মহটো চিনি পাম চিনি পাব পাৰিম এতিয়া মহটোৰ কেৰেক্টাৰিষ্টিক্স হৈছে যে সি দিনৰ ভাগতহে মানুহক কামোৰে আৰু সাধাৰণতে সময়টো হৈছে 9 বজাৰ পৰা ৰাতিপুৱা দুপৰীয়া 1টামান বজালৈকে আৰু 3টামান বজাৰ পৰা 5টামান বজালৈকে 5টা বজাৰ পিছত ইউজুৱেলি এইটো মহে ঘূৰি নুফুৰে বা খাবলৈ মানুহক কামুৰিবলৈ নিবিচাৰে তাৰ বিশেষ কাৰণ সেইটো মহটোৰ এটা লক্ষণ মহটোৰ যেনেকৈ সকলো প্ৰাণীৰ এটা হেবিট থাকে বা হেবিট এটা হেৰি থাকে নিয়ম থাকে
গতিকে সেইটোৰ ভিতৰত পৰে তাৰ কাৰণ ক'বলৈ একচোন নাই আচলতে কিন্তু এই মহটো আকৌ যদিও এইখিনি টাইম আমি জানো যে এইখিনি সময়ত কামোৰে কিন্তু এইটো মহটো যে ক'লোঁ মহটো সাংঘাতিক এডাপ্টেবিলিটি আছে গতিকে মহটোৱে দৰকাৰ পৰিলে এডাপ্ট কৰিব কিন্তু যে আমি কৈছোঁ যে এটাৰ পৰা তিনিটা বজালৈ নাকামোৰে সেনেকুৱা নহয় যে দৰকাৰ পৰা কামুৰিব চ' সেইটো ডিপেণ্ড কৰে আমাৰ ৱেডাৰৰ ওপৰত যেনেকৈ গৰম হ'লে কি হয় মহটোৱে ব্লাডটো ইজিলি ডাইজেষ্ট কৰে চ' সোনকালে খাবলৈ মন কৰিব তাৰপিছত আৰু এটা আছে যে মাইকী মহবিলাক এই এডিছ ইজিপ্টি মহটোৱে তাৰ মাইকী যোনবিলাক হেৰি মহ সেই মাইকী মহবিলাকে সাংঘাতিক ধৰণে চেঞ্চিটিভ মানে যদি গাত পৰিছে অলপমানো গাটো লৰিছে উৰি যাব সিহঁতে গতিকে সেই মহবিলাক সোনকালে নমৰে নমৰে সোনকালে নমৰে আৰু এটা কি উৰি যায় কাৰণে গৈ ছাপ'জ মোৰ তাত বেমাৰটো আছে মোৰ গাত পৰিলে মই গাটো লৰাই দিলোঁ অলপমান ব্লাড খালে কিন্তু তাততো ভাইৰাছটো গ'ল গতিকে সেইটো গৈ লগে লগে তাৰ মহটোতো ভোকটো পলোৱা নাই আপোনাক খাব বা অন্য ৰুমত পাঁচজন আছে মানুহ আছে চবকে সেইটো খাই দিব পটক পটককৈ খাই যে সেইটো কাৰণে এই মহটো সহজতে ভাইৰাছটো বিয়পায় গতিকে সেইটো এটা কাৰণ যে বেমাৰটো বাঢ়িছে এতিয়া আৰু ৰিচেণ্টলি বাঢ়াৰ কাৰণটো হৈছে যে আমাৰ এয়াৰ ট্ৰেভেল খুব বাঢ়ি গৈছে গতিকে আমি এটা জেগাৰ পৰা এটা জেগালৈ সহজতে যাওঁ দিল্লীৰ পৰা মানুহ ইয়ালৈ আহে আগতে দিল্লীত বহুত বেছি হৈছিলে গতিকে যেতিয়া এয়াৰ ট্ৰেভেল বাঢ়ি গ'ল তেতিয়া বহুত মানুহ তেনেকৈও মানে বেমাৰটো এটা এটা জেগা জেগাৰ পৰা এটা জেগালৈ আহিছে স্প্ৰেড হ'ব ধৰিলে হয় ব্ৰিডিং পেটাৰ্ণটোৰ ওপৰত অলপ কথা কওঁ ব্ৰিডিং পেটাৰ্ণ মানে এই মহটোৱে সাধাৰণতে ষ্ট'ৰ্ড ৱাটাৰ মানে য'ত পানীটো ষ্ট'ৰ কৰা থাকে তেনেকুৱা ধৰণৰ জেগাত বেছিকৈ ৰিপ্ৰডিউচ কৰে আৰু সিহঁতৰ ৰিপ্ৰডিউচিং কেপাচিটি খুব হাই সহজতে ৰিপ্ৰডিউচ কৰে বহুত হিউজ কোৱাণ্টিটি ৰিপ্ৰডিউচ কৰে গতিকে যেনেকৈ ধৰক আমাৰ যে গাড়ীৰ চকা টকাবিলাক পৰি থাকে তাত বৰষুণ দিলে পানী জমা হ'ল সেনেকুৱা জেগাত ব্ৰিডিং কৰিব তাৰপিছত যদি কোনোবাই আজিকালি আমাৰ আৰ্বান মানে গুৱাহাটীৰ নিচিনা জেগাত পানীৰ স্কাৰ্চিটি গতিকে কোনোবাই যদি পানী ষ্ট'ৰ কৰি ৰাখিছে তাত কৰিব ছেপ্টিক টেংকত কৰিব পাৰে তাৰপিছত আমাৰ সেই নাৰিকলৰ খোলা যে তাত পানী জমা হ'ল তাত কৰিব পাৰে চ' যিকোনো এনেকুৱা ধৰণৰ কণ্টেইনাৰ বা বস্তু য'ত পানী জমা হৈ থাকিব তেনেকুৱা জেগাত এইটো মহে সাধাৰণতে ব্ৰিডিং কৰে গতিকে এনেকুৱা ধৰণৰ হেৰিবিলাক আচলতে আৰ্বান এৰিয়াত চিটি বা টাউন জেগাত য'ত মানে মানুহ সৰহকৈ থাকে পপুলেশ্যন বেছি তেনেকুৱা জেগাত হোৱাৰ চান্সটো বেছি সেইকাৰণে এই বেমাৰটো আচলতে মানে ডিজিজ অফ আৰ্বানাইজেশ্যন মানে আমি চহকী হোৱাৰ বা চিটিত থকাৰ এটা বেমাৰ এইটো বেমাৰ কমকৈ হয় গাঁৱলীয়া জেগাত কমকৈ হয় আৰু বা য'ত চেনিটেশ্যন খুব ভাল যেনেকৈ ইউৰোপত আপুনি দেখা নাপায় এইটো বেমাৰ বা ইউএছত দেখা নাপায় অষ্ট্ৰেলিয়াত দেখা নাপায় তেওঁলোকৰ হাইজিন ষ্টেটাছ তেওঁলোকৰ ৱাটাৰ ছাপ্লাই তেওঁলোকৰ ক্লাইমেটটো খুব মহটোৰ কাৰণে যোগ্য নহয় প্লেজেণ্ট নহয় বা যোগ্য নহয় সেইটো কাৰণে এইবিলাক এইটো বেমাৰ ট্ৰপিকেল এৰিয়াত আমাৰ এতিয়া যদি আপুনি গুৱাহাটীৰ কথা মনত পৰে মন কৰে এইবাৰ জুলাই মাহলৈকে বেমাৰটো নাছিলে কাৰণ বতৰটো ঠাণ্ডা আছিলে অলপ বৰষুণ চৰষুণো হৈ আছিলে হিউমিডিটি কম আছিলে গতিকে এই মহটোৱে সাধাৰণতে থ্ৰাইভ কৰে যেতিয়া খুব ছাডেনলি এটা মানে চেঞ্জ হয় এটমছফেয়াৰত ৱেডাৰ চেঞ্জ হয় যে ছাডেনলি গৰম পৰিলে দেখিছোঁ আমি আগষ্ট ছেপ্টেম্বৰ মাহত আৰু হিউমিডিটি খুব বেছি হ'ল গতিকে এইখিনি সময়তে মহটোৱে খুব বেছিকৈ ব্ৰিড কৰিব আৰু মহটোৱে ব্লাড খোৱাৰ টেণ্ডেঞ্চিটো বাঢ়ি যায় বা মানুহৰ কামোৰৰ টেণ্ডেঞ্চিটো বাঢ়ি যায় গতিকে ৱেডাৰ চেঞ্জ আৰু হিউমিডিটিয়ে খুব বেছি ইম্পেক্ট কৰে আৰু সেইকাৰণে সেনেকুৱা সময়তহে এই বেমাৰটো বেছিকৈ বিয়পে গতিকে এইবাৰ মই ভাবোঁ যে আন কালতকৈ গুৱাহাটীত যোনটো আমি নাম্বাৰ অফ পেচেণ্টছ বা নাম্বাৰ অফ সংখ্যা দেখা পাইছোঁ স্পেচিয়েলি শিশুৰ সেইটো খুব বেছি আন কালতকৈ আৰু এইবাৰ যথেষ্ট পৰিমাণে কমপ্লিকেটেড মানে আমাৰ ডেংগু বেমাৰটো এতিয়া ডেংগু বেমাৰটো ক্লাছিফিকেশ্যন আগতে এতিয়া মই যে ক'লোঁ লাষ্ট দুটা ডেকেডত মানে বিশ বছৰৰ ভিতৰত ডেংগি বেমাৰৰ বহুত ধৰণৰ মেডিকেল হেৰি চেঞ্জ হৈছে আগতে ক্লাছিফিকেশ্যন বেলেগ আছিলে খুব কমপ্লিকেটেড আছিলে বুজিবলৈ দিগদাৰী হৈছিলে এতিয়া যোনটো কমপ্লিকেশ্যন ডাব্লিউ এইচ অ'ই ৰেকমেণ্ড কৰিছে সেইটো খুব চিম্পল তাত আমি দুটা ধৰণে ডেংগি বেমাৰটো চাওঁ এটা হ'ল যে ডেংগি উইথ অৰ উইদাউট ৱাৰ্নিং চাইন্স মানে ডেংগি বেমাৰটো থাকিব সেইটো কেতিয়াবা নৰ্মেল ভাইৰেল বেমাৰৰ নিচিনাই হ'ব তাত কোনো ৱাৰ্নিং চাইন্স নাথাকে সেইটো পেচেণ্টক আপুনি দেখিলে গম নাপাব যে তাৰ কিবা তেনেকুৱা ধৰণৰ চিম্পটমছ আছে গতিকে সেইটো বেমাৰ এটা মাইল্ড ভাইৰেল ইলনেছৰ নিচিনাকৈ ঠিক হৈ যায় সেইটোত আমাৰ কৰিবলগীয়া কথা একো নাথাকে তাৰপিছত হৈছে ডেংগি উইথ ৱাৰ্নিং চাইন্স সেনেকুৱা পেচেণ্টক আমি হস্পিটেলাইজ কৰাৰ প্ৰয়োজন নাথাকে ঘৰৰ পৰাই আমি চাব পাৰিম কিছুমান ৱাৰ্নিং চাইন্স থাকিব ধৰক খুব পেটৰ বিষ বাৰে বাৰে বমি কৰিছে ৰেছ ওলাইছে গতিকে সেইবিলাক হৈছে ৱাৰ্নিং চাইন্স গতিকে সেই ৱাৰ্নিং চাইন্সবিলাকক আমি
পেচেণ্টক ভৰ্তি নকৰাকো ওপিডিৰ পৰা মেনেজ কৰিব পাৰো ট্ৰিটমেণ্ট দিব পাৰি আমি কথা পাতিম আৰু লক্ষণসমূহৰ বিষয়ে বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে সময় এটি বাণিজ্যিক বিৰতি বিৰতিৰ পিছতে পুনৰ উভতি আহিম চাই থাকিব মাধুৰিমা পুনৰ স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ শিশু ৰোগ বিশেষজ্ঞ ডক্টৰ প্ৰাকৃতিছ বৰাৰ সৈতে আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ ডক্টৰ আমি লক্ষণসমূহৰ বিষয়ে কথা পাতি আছিলোঁ আমি কথা পাতিম সেই বিষয়ে ফোন কলত আহিছে লৈ লৈছোঁ হেল্ল' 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 হয় হয় নমস্কাৰ কোনে কৈছে নমস্কাৰ মই পাঞ্জাবাৰীৰ পৰা কৈছোঁ ক'ব কি জানিবলৈ বিচাৰিছে মই জানিব খুজিছোঁ তাৰমানে ডেংগু যিহেতু মহবিলাকে দিনত কামুৰিলে ডেংগু হয় বুলি কয় ধন্যবাদ প্ৰশ্নটোৰ বাবে স্কুলত যায় যিহেতু তাৰ পৰাও হ'ব পাৰে নহয় জানো হয় আৰু শিশুৰে মই ভাবোঁ যে তেনেকেই হয় পেৰেণ্টছ হিচাপে খুবেই স্বাভাৱিক এতিয়া এটা কথা যে আমাৰ ডেংগি বেমাৰটো হয় গৰমৰ দিনত বেছিকৈ যেতিয়া গৰম পৰিছে ইউনিফৰ্মবিলাক আমাৰ চুটি হয় আৰু যেতিয়া আমাৰ কাপোৰ নাথাকে গাত মহে কামুৰিবলৈ চান্সটো বেছিকৈ পায় সাধাৰণতে মুখমণ্ডলত যেতিয়া মহটো আহে আমি গম পাওঁ মহটো দেখা পাওঁ খেদি দিওঁ কিন্তু যেতিয়া ভৰিত কাপোৰ নাথাকে বা হাতত কাপোৰ নাই মহটো কামুৰিলে আমি গম নাপাম গতিকে সেইকাৰণে শিশুৰ স্পেচিয়েলি শিশুৱে নিজক লোক মানে দেখভাল নিজ ভালকৈ কৰিব নোৱাৰে আমি যেনেকৈ গম পাম মহাতে কামুৰিলে শিশুৱে এই বস্তুটো গম নাপায় গতিকে শিশুৱে স্কুললৈ যায় আৰু স্কুলৰ এনভাইৰমেণ্টৰ ওপৰত পেৰেণ্টছৰ কণ্ট্ৰল নাথাকে গতিকে সেইটো এটা মই কাৰণ বুলি ভাবোঁ যে আমাৰ চিটি এৰিয়াবিলাকত য'ত এনেকুৱা ধৰণৰ পানী জমা থাকিব মহতে ব্ৰিডিং কৰিব গতিকে স্কুলতেই বেমাৰটো হোৱাৰ চান্সটো বাঢ়ি যায় গতিকে সেইটোৰ পৰা বাচি থাকিবৰ কাৰণে এতিয়া আমি গৰম দিনতো আৰু শিশুটো ক'ব মানে বা স্কুলত ইউনিফৰ্মটো আমি হেৰি কৰিব নোৱাৰোঁ বদলাব নোৱাৰোঁ গতিকে শিশুটোক অলপমান জানা বজা শিশুক আমি সেই কথাটো ক'ব পাৰিম যে সাৱধান হ'বলৈ যাতে হেৰি মহে নাকামোৰে আৰু স্কুল অথৰিটিৰ লগত আমি কথা পাতিব লাগিব যাতে এনেকুৱা ধৰণৰ ব্ৰিডিং চ'ৰ্চ য'ত মহটো উৎপাদন হয় তেনেকুৱা ধৰণৰ পানী জমা নাথাকে খোৱা পানী হওক বা লেতেৰা পানী হওক ছেপ্টিক টেংকবিলাক যাতে ভালকৈ চোৱা চিতা কৰা যায় আৰু অলপমান আমাৰ পাব্লিক হেল্থ বা গভৰ্ণমেণ্ট হেৰি ছিষ্টেমৰো মেডিকেল হেল্থ ছিষ্টেমৰো অলপমান সহযোগ লাগিব যে মহটোক ব্ৰিডিং এৰিয়াবিলাক গুচাবৰ কাৰণে বা মহটো মাৰিবৰ কাৰণে যিবিলাক ব্যৱস্থা লাগে এনেকুৱা সময়ত সেই ব্যৱস্থাবিলাক হয়তো প্ৰয়োজন হ'ব লাগিব পেৰেণ্ট হিচাপে বা গাৰ্জেন হিচাপে হয়তো কৰিবলৈ তেওঁলোকৰ বৰ বিশেষ নাথাকিব যদি স্কুলত কামোৰে সেইটোত আমি খালি প্ৰিকশ্যন লোৱাৰ বাবে আমি কিছুমান এতিয়া ধৰক মহটো মহ ৰিপ্লেণ্ট মস্কিটো ৰিপ্লেণ্ট আমি গাত লগাব পাৰোঁ কিন্তু সেইবিলাকে খালি 4 ঘণ্টাহে কাম কৰে কিন্তু মই ভাবোঁ যে সেইটোত লগোৱাটো বেয়া নহয় সেইটো লগাই পঠালে শিশুটোক এটলিষ্ট যদি হাতত ভৰিত য'ত খালি গা আছে তাত লগাই পঠালে হয়তো মহে কামোৰাৰ চান্সটো কমি যাব গতিকে পেৰেণ্টছৰ ফালৰ পৰা সেইখিনি কৰাৰ বাহিৰে মই ভাবোঁ বৰ বিশেষ কথা নাই নিশ্চয় আৰু সাৱধান হোৱাটো প্ৰয়োজন খুবেই আমি লক্ষণৰ বিষয়ে কথা পাতি আছিলোঁ মই কৈ আছিলোঁ যে আমি ডেংগিৰ ক্লাছিফিকেশ্যনটো আজিকালি চিম্পল হৈ গ'ল গতিকে আমি যদি ডেঞ্জাৰ চাইন্সবিলাক আছে তেতিয়াও আমি আজিকালি এটা কথা হৈছে যে ডেংগি হ'ল মানে লগে লগে মানুহৰ কথা যে হস্পিটেলত ভৰ্তি কৰিব লাগে সেইটো নহয় আচলতে ডেংগিক আমি বহুত কম ডেংগিকহে আচলতে হস্পিটেলত ভৰ্তি কৰিব লগা হয় গতিকে এতিয়া ছেকেণ্ড কেটেগৰিটো হৈছে ছিভিয়াৰ ডেংগি ডেংগি যোনটোত কমপ্লিকেশ্যনছ হ'ব বা যোনটোত আমাৰ লাইফৰ থ্ৰেট থাকিব গতিকে সেনেকুৱা ধৰণৰ ডেংগিবিলাক আমি হেৰি কৰিব তাৰ ভিতৰত পৰে ডেংগি শ্বক চিনড্ৰোম ডেংগিত কি হয় আমাৰ শৰীৰৰ পৰা পানী শৰীৰত আমাৰ মানে ব্লাড ভেচেলবিলাকৰ পানীটো ওলাই পেলাই শৰীৰত জমা হৈ যায় বা সেইটো নাইকিয়া হৈ যায় ফলত কি হ'ব আমাৰ ব্লাড প্ৰেছাৰ কমি যায় গতিকে সেইটো পৰা ডেংগি শ্বক চিনড্ৰোম বুলি কওঁ আৰু এটা আছে হেমৰেজিক ডেংগি মানে ডেংগিত আমাৰ ছালত নহয় কিন্তু মিউকাছ মেমব্ৰেইন যেনেকৈ চকুত বা নাকৰ পৰা বা পেটৰ ভিতৰৰ পৰা আমাৰ ব্লিডিং হ'ব পাৰে গতিকে যদি ডেংগি হেমৰেজিক ডেংগি হয় তেতিয়াহ'লে সেইটো এটা ডেঞ্জাৰ হ'ল আৰু থাৰ্ড হৈছে যে যদি অৰ্গেন ইনভলভমেণ্ট হয় লিভাৰ হওক বা ব্ৰেইন হওক বা হাৰ্টতো ইনভল্ভ কৰে গতিকে এনেকুৱা ধৰণৰ যদি কথা হয় তেতিয়াহ'লে আমি ডেফিনেটলি হস্পিটেলত ভৰ্তি কৰিব লাগিব আৰু এটা কথা আমি সাধাৰণতে বুজি পাইছে এতিয়া পেৰেণ্টছ মাক দেউতাক বা অভিভাৱক বা এনি নৰ্মেল মানুহে বুজি পাইছে যে ডেংগিত প্লেটলেট কমি যায় প্লেটলেটটো আমাৰ ব্লাডৰ এটা কণিকা যোনটোৱে আমাৰ
ক্লটিং মেকানিজিমটো মানে আমাৰ কাটিলে যে ব্লাডটো ৰখি যায় তাত সহায় কৰে গতিকে প্লেটলেটটো কমি যায় হয় আৰু প্লেটলেটটো কিয় কমে সেইটো হয়তো পাৰ্টলি লিকিং মানে কেপিলাৰী লিকিঙৰ কাৰণেও হ'ব পাৰে মানে যি নহওক প্লেটলেটটো কমি কিয় যায় একজেক্টলি মেডিকেল চায়েন্স এতিয়াও বুজি পোৱা হোৱা নাই গতিকে সেইটো কেতিয়াবা খুব এটা ছিভিয়াৰ ষ্টেটলৈ কমি যাব পাৰে গতিকে কিন্তু প্লেটলেটটো কমিলেই যে আমি ভৰ্তি কৰিব লাগিব সেইটো কথা নহয় আচলতে আৰু প্লেটলেটটো আজিকালিতো মেডিকেল হেৰি চায়েন্সৰ যোনটো ৰেকমেণ্ডেশ্যন প্লেটলেট বহুত কমি গ'লেও আমি প্লেটলেট দিয়াৰ প্ৰয়োজন নাথাকে গতিকে সেই বস্তুটো এটা মানুহে ভয় খায় যে প্লেটলেট কমি যাব বা এনেকুৱা কথা গতিকে সেইটোত আচলতে মনিটৰিঙৰ বাহিৰে বৰ বিশেষ কৰিবলগা কথা নাথাকে প্লেটলেটটো কমি আমি চিকিৎসাৰ পদ্ধতি বা চিকিৎসাৰ বিষয়ে জানিম ডেংগি ৰোগটোৰ আমি তাৰে আগতে এটা পুনৰ বিৰতি ল'ব লাগিব প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ চমু এটি বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত মাধুৰিমাৰ সেই অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ শিশু ৰোগ বিশেষজ্ঞ ডক্টৰ প্ৰাকৃতিশ বৰাৰ সৈতে ডক্টৰৰ সৈতে পুনৰ কথা পাতোঁ আমি চিকিৎসাৰ বিষয়ে জানিবলৈ বিচাৰিম চিকিৎসা কেনেকুৱা ধৰণৰ হয় চিকিৎসাৰ আগতে মই জাষ্ট এটা কথা ক'ম ছিভিয়াৰিটিৰ ওপৰত ছিভিয়াৰিটি মানে বেমাৰটো কেনেকৈ মানে ছিৰিয়াছ হয় বা কেনেকৈ কি কথা ইয়াত মানে আমাৰ ভাইৰাছটোৰ কথা আমি গম পালোঁ এতিয়া আৰ এন এ ভাইৰাছ সৰু ভাইৰাছ সূক্ষ্ম ভাইৰাছ এইটোৰ কেইটামান জেনোটাইপ থাকে জেনোটাইপ মানে যেনেকৈ আমি মানুহ এখন ষ্টেট ৱাইজ অলপ অলপ বেলেগ হওঁ মণিপুৰৰ মানুহ বেলেগ আমি বেলেগ ঠিক সেইটো জেনোটাইপ আমাৰ আমাৰ দেখিবলৈ আমি তেনেকুৱা ধৰণৰ হওঁ চ' তাতে ইয়াতে চাৰিটা ধৰণৰ জেনোটাইপ আছে 1, 2, 3, 4 ইয়াতে আৰু এটা কথা দেখা গৈছে যে অলপমান জেনেটিক হেৰিও থাকিব পাৰে যেনেকৈ ভাৰতবৰ্ষত যোনবিলাক জেনোটাইপ পোৱা যায় সেইবিলাক বেছি ভিৰুলেণ্ট মানে সিহঁতে বেছি ছিৰিয়াছকৈ বেমাৰটো কৰে এতিয়া ৱৰ্ল্ড অভাৰ কিন্তু এটা কথা যে যোনটো নাম্বাৰ 3 জেনোটাইপ সেইটোৱে ছিভিয়াৰ ডেংগীবিলাক ডেংগী শ্বক বা ডেংগী হেমৰাজিক সেই মেনিফেষ্টেশ্যনবিলাক বেছিকৈ কৰে আৰু যোনটো নাম্বাৰ 2 জেনোটাইপ আছে সেইটোও মানে অন্য দেশত মানে যেনেকৈ আমেৰিকাত হ'লে যেনেকৈ চাউথ আমেৰিকাত হয় ডেংগী বেমাৰ গতিকে তাত হ'লে এইটো ইমান ছিভিয়াৰ বেমাৰ নকৰে কিন্তু ইণ্ডিয়াত আকৌ দেখা গৈছে সেইটোও আনকি ছিভিয়াৰ বেমাৰ কৰিব পাৰে আৰু এটা কথা এতিয়া যে এনেকৈ এবাৰ আচলতে ডেংগী হ'লে আপোনাৰ সেইটো লাইফ টাইম ইমিউনিটি হয় মানে সেইটো ডেংগি আকৌ কৰিব নোৱাৰে তাৰমানে যদি আপোনাক ডেংগি টাইপ 1 ইনফেকশ্যন কৰিলে এবাৰ আপোনাৰ জ্বৰ হ'ল অহাবাৰ আকৌ সেইটোৱে কৰিব নোৱাৰে আৰু আপোনাৰ বডি তাৰ এগেইনষ্টত এণ্টিবডি ডেভেলপ কৰে আৰু সেই এণ্টিবডিয়ে আপোনাক প্ৰটেকশ্যন দিব কিন্তু অন্য 3 তাৰমানে 2, 3, 4 পৰা আপুনি মুক্ত নহয় হাত সাৰিব নোৱাৰিব এটা কথা যে ছাপোজ আপোনাৰ এটা ডেংগীয়ে কৰিলে তেতিয়া আপোনাৰ তাতে কিছুমান এণ্টিবডিজ এনেকুৱা ডেভেলপ হয় যোনটোৱে আকৌ পিছৰ বাৰলৈ কিন্তু অন্য যদি ডেংগী ভাইৰাছে ছেৰোটাইপে যদি আপোনাক হেৰি কৰে ইনফেকশ্যন কৰে সেইটো বেছি ছিৰিয়াছ হোৱাৰ চান্স থাকে বা হেমৰেজিক ডেংগী হোৱাৰ চান্সটো বাঢ়ি যায় গতিকে এইটো একজেক্টলি কিয় হয় সেই বস্তুটো খুব ভালকৈ বুজা নাই এতিয়ালৈকে মেডিকেল চায়েন্সে কিন্তু এটা কথা ক'ব মানে হ'ব পাৰে যে মেটাৰনেল এণ্টিবডি অহাৰ কাৰণে হ'ব পাৰে যে শিশুক মাকৰ পৰা এণ্টিবডি যাব পাৰে এইখিনিতে আৰু এটা কথা আপুনি মেটাৰনেল কথা কৈছে যিহেতু এইখিনিতে আৰু এটা কথা সুধিবলৈ বিচাৰিছোঁ কোনোবা গৰ্ভৱতী মহিলাৰ যদি ডেংগি হৈছে তেনেহ'লে তেওঁৰ গৰ্ভত থকা শিশুটিৰ ওপৰতো কিবা প্ৰভাৱ পৰিব ৰোগটোৱে ডাইৰেক্টলি প্ৰভাৱ নপৰে কিন্তু বেমাৰ যিকোনো বেমাৰ হ'লে আমাৰ শৰীৰে এণ্টিবডি ডেভেলপ কৰে তাৰমানে এণ্টিবডিজ মানে কি কিছুমান শূন্য এনেকুৱা ৰাখি দিয়ে শৰীৰত সেই বেমাৰটো যদি আহে তাক আকৌ ব্লক কৰি দিব শুবলৈ নিদিব সেইকাৰণে আপুনি ইমিউনিটি পায় গতিকে সেই এণ্টিবডিবিলাক শিশুটিৰ গালে যাব কিন্তু কিছুমান নিউট্ৰেলাইজিং এণ্টিবডিও হ'ব সেই নিউট্ৰেলাইজিং এণ্টিবডিবিলাক থকাৰ কাৰণে শিশুটো মানে যেতিয়া পেটত গৰ্ভত আছে তেতিয়াতো নহয় একো ডেলিভাৰীৰ পিছত জন্ম হোৱাৰ পিছত যদি সেই শিশুটিৰ ডেংগি হয় বেলেগ এটা ভাইৰাছ দি তেতিয়াহ'লে বেলেগ এটা মানে জেনোটাইপ দি তেতিয়াহ'লে কিন্তু তাৰ হেমৰেজিক মেনিফেষ্টেশ্যন হোৱাৰ চান্সটো বাঢ়ি যাব মানে ডেংগীটো ছিৰিয়াছ ধৰণৰকৈ হোৱাকৈ চান্সটো বাঢ়ি যাব মই সেই কথাটোৱে কৈ আছিলোঁ আচলতে গতিকে এইটো হৈছে ছিভিয়াৰিটিৰ ওপৰত কথা এতিয়া আপুনি সুধিছিলে আমি চিকিৎসা কেনেকৈ চিকিৎসাৰ আগতে আজিকালি টেষ্টবিলাকৰ কথা কৈছোঁ সাধাৰণতে NS1 বুলি এটা এণ্টিজেন টেষ্ট কৰা যায় গতিকে বেমাৰটো 3 ফেজ থাকে এটা হ'ল যে ফেব্ৰাইল মানে যোনখিনি সময়ত জ্বৰ হ'ব আৰু সাধাৰণতে মহটোৱে কামোৰাৰ পিছত এসপ্তাহমানৰ পিছত জ্বৰটো হয় এই জ্বৰটো 3-4 থাকে কেতিয়াবা অলপ দীঘলীয়াও হ'ব পাৰে 5 তাৰপিছত এটা ক্ৰিটিকেল ফেজ থাকে
সেই জ্বৰটো হোৱাৰ সময়ত আমাৰ প্লেটলেট কমি যায়, তাৰপিছত শৰীৰৰ পৰা ফ্লুইডছ কমি যাব, গতিকে কিন্তু শৰীৰে কম্পেনচেট কৰি কামটো চলাই থাকে। যেতিয়া জ্বৰটো কমি গ'ল সেই ক্ৰিটিকেল ফেজটোত কি হয়, যদি বাচ্চাটো লেথাৰ্জিক হৈ গৈছে, বমি কৰিছে, খাবলৈ খোজা নাই, সেইটো ডেঞ্জাৰ পিৰিয়ড, সেইখিনি সময়তে শ্বক বা এইবিলাক অন্য মেনিফেষ্টেশ্যন কমপ্লিকেশ্যনছ ডেভেলপ কৰিব। গতিকে আচলতে অন্য বেমাৰৰ তুলনাত এইটো বেমাৰত কি হয়, জ্বৰটো কমিলেহে ছিৰিয়াছনেছটো বাঢ়ে, সেইটো ক্ৰিটিকেল ফেজ বুলি কোৱা যায়। সেই ক্ৰিটিকেল ফেজটো 3-5 দিনলৈকে থাকিব। যদি সেই ক্ৰিটিকেল ফেজটো পাৰ হৈ গ'ল, তাত শিশুটিৰ একো নহ'লে, তেতিয়া যোনটো ৰিকাভাৰী ফেজ আহে, সেই ৰিকাভাৰী ফেজটোত আকৌ 3-5 দিন লাগে। গতিকে টোটেল ধৰক এই বেমাৰটোৰ এটা হেৰি 2-3 সপ্তাহ এটা সময় থাকে। কিন্তু ইয়াত এটা কথাই মানে মই হেৰি ক'ব খুজিম অভিভাৱকবিলাকক, যে জ্বৰৰ সময়খিনিত ঠিকে আছে, জ্বৰটো কমাৰ সময়খিনিতহে আমি বেছি সাৱধান হ'ব লাগিব। তাত যদি শিশুটি নৰ্মেল আছে, খোৱা বোৱা কৰিছে, পেচাব ঠিকে আছে, পেচাবটো চোৱাটো খুব জৰুৰী, ভালকৈ পেচাব কৰি আছে নাই, যদি পেচাব টেচাব ভালকৈ কৰি আছে, শিশুটি খেলি ধূলি আছে, অন্য অসুবিধা নাই, লেথাৰ্জিক হোৱা নাই, লেথাৰ্জি মানে শুই থকা নাই, খাবলৈ খোজা নাই, বমি হোৱা নাই, এনেকুৱা ধৰণৰ কথা যদি হোৱা নাই, তেতিয়াহ'লে চিন্তিত হ'ব নালাগে, তেতিয়াহ'লে ৰিকাভাৰী ফেজলৈ গুচি যাব। চ' এইটো হৈছে ছিভিয়াৰিটি। এতিয়া মেনেজমেণ্ট হ'ল যে যেতিয়া এণ্ডেমিক হৈ আছে, এতিয়া যেনে গুৱাহাটীত অলপমান তেনেকুৱাকৈ হৈ আছে, এণ্ডেমিক মানে এটা বহুত ধৰণৰ মানে কি এটা এটা ছ'চাইটিত বহুত মানুহে চাফাৰ কৰি আছে, তেনেকুৱা সময়ত কি হয়, আমি জ্বৰ হ'লে ছাছপেক্ট কৰিব লাগিব যে হাঁ এইটো ডেংগি হ'ব পাৰে। তাৰ লগত যদি এছ'চিয়েটেড ছিম্পটমছ থাকে, যে বমি হৈছে, পেটৰ বিষ হৈছে, পেচাবটো কমকৈ কৰিছে, তাৰপিছত আপোনাৰ মিজিলছৰ নিচিনাকৈ ৰেছ হৈছে, কিন্তু মিজিলছৰ ৰেছৰ লগত এটা ডিফাৰেঞ্চ আছে যে সাধাৰণতে মিজিলছৰ ৰেছটো আমাৰ মুখৰ মণ্ডলত আৰম্ভ হৈ লাহে লাহে শৰীৰৰ গোটেইখিনি গালে পাৰ হৈ যায়। ইয়াত কিন্তু তেনেকুৱা নহয়, ইয়াত ৰেছ হোৱা জেগাবিলাক বেলেগ, যেনেকৈ গাত হয়, হাতত হ'ব পাৰে, ভৰিত হয়, গতিকে সেইখিনি চিম্পটমছ যদি দেখিবলৈ পোৱা গৈছে তেনেহ'লে সাৱধান হোৱাৰ প্ৰয়োজন। আমাৰ হাতত সময় নাই, আপুনি বহুখিনি কথা জনালে, তাৰ কাৰণে ধন্যবাদ জনাইছোঁ। অনুষ্ঠান দিলে অহাৰ বাবেও ধন্যবাদ জনাইছোঁ। ধন্যবাদ। প্ৰিয় দৰ্শক, এয়া আছিলে আমাৰ আজিৰ অতিথি, শিশু ৰোগ বিশেষজ্ঞ ডক্টৰ প্ৰাকৃতিছ বৰা। তেওঁৰ পৰা ডেংগী ৰোগ সম্পৰ্কে বহুতো কথা আপোনালোকে জানিবলৈ পালে বুলি আশা ৰাখিছোঁ। গতিকে আপোনালোকেও সাৱধান হৈ থাকিব বুলি আশা ৰাখিছোঁ। পিছে আজিলৈ অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল। মই ৰেখা এইখিনিতে সামৰণি মাৰিছোঁ। ধন্যবাদ। মাধুৰিমা আগবঢ়ালে সানফ্ৰেজ ডেৰী হোৱাইটনাৰ, স্কেল্প প্লাছ শ্বেম্পু, শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন আৰু চাইকেল পিয়'ৰ আগৰবট্টি।